নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা ক্ৰিকেটৰ জৰে সমগ্ৰ ভাৰতবৰ্ষই নহয় ক্ৰিকেট বিশ্বৰ আন আন দেশসমূহকো সম্পূৰ্ণৰূপে আজিৰ দিনটোত গ্ৰাস কৰিছে কাৰণ আজিৰ দিনটোত চূড়ান্ত খেলখন ফাইনেল খেলখন অনুষ্ঠিত হৈছে আহমেদাবাদত গুজৰাটৰ আহমেদাবাদত আৰু এই খেলখনত আহমেদাবাদত বা গুজৰাটৰ সেই ষ্টেডিয়ামখনত নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত উপস্থিত থাকিব নোৱাৰিব ইমৰাণ খান 1992 চনত বিশ্বকাপ আজুৰি অনা পাকিস্তানৰ দলটোক নেতৃত্ব দিয়া ইমৰাণ খান উপস্থিত থাকিব নোৱাৰিব ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউন্সিলে যি সন্মান আগবঢ়াইছে 1975 চনৰ পৰা 2019 চনলৈকে বিশ্বকাপ আজুৰি অনা অধিনায়কসকলক সেই সন্মানৰ অংশীদাৰ হ'ব নোৱাৰিব পাকিস্তানৰ এই ক্ৰিকেটাৰগৰাকী ইমৰাণ খান আৰু ছবিখন ধূসৰ হৈ পৰিছে আন এগৰাকী ক্ৰিকেটাৰ সন্দৰ্ভত তেওঁ হৈছে শ্ৰীলংকাৰ অৰ্জুন ৰাণাতুংগা প্ৰথমতে কৈ লওঁ কি পৰিকল্পনা কৰিছে ICCয়ে আজিৰ দিনটোত যেতিয়া আহমেদাবাদত চূড়ান্ত খেলখন চলি থাকিব আজিৰ দিনটোত সেই 1975 চনৰ পৰা 2019 চনলৈ বা 2023কো যদি ধৰোঁ এই 48 বছৰীয়া এদিনীয়া ক্ৰিকেটৰ বৰ্ণিল ইতিহাসৰ 2019 চনলৈকে যিকেইখন বিশ্বকাপ অনুষ্ঠিত হৈছিল সেই বিশ্বকাপকেইখনত যি ট্ৰফিটো বিশ্ব চেম্পিয়ন হোৱা দলটোৰ অধিনায়কজনক সন্মান জনোৱাৰ পৰিকল্পনা কৰিছিল আৰু এই পৰিকল্পনাৰ অংশবিশেষ হিচাপে সন্মান জনোৱা হৈছে ক্লাইভ লয়ড কপিল দেৱ এলান বৰ্ডাৰ ষ্টিভ অ' ৰিকি পণ্টিং এম এছ ধোনী মাইকেল ক্লাৰ্ক আৰু মৰ্গানক তেওঁলোক অধিনায়ক আছিলে যিটো দলে বিশ্বকাপ দখল কৰিছিল তেওঁলোকক সন্মান জনোৱাৰ পৰিকল্পনা কৰা হৈছে কিন্তু দুগৰাকী ব্যক্তি প্ৰথমগৰাকীৰ কথা কওঁ 1992 চনৰ ইমৰাণ খানৰ তালিকাত নাম নাই তেওঁ গুজৰাটলৈ বা ভাৰতবৰ্ষলৈ আহিব নোৱাৰিব কাৰণ বেচেৰা ইমৰাণ খান পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী তথা প্ৰাক্তন কেপ্টেইন অধিনায়ক পাকিস্তানী দলটোৰ তেওঁ বৰ্তমান জেলৰ ভাত খাই থাকিবলগীয়া হৈছে জেলত দিন কটাবলগীয়া তেওঁ হৈছে গতিকে তেওঁ যিহেতু তেওঁ বিৰুদ্ধে বিভিন্ন গোচৰ চলি আছে পাকিস্তানত গতিকে তেওঁ ভাৰতবৰ্ষলৈ আহি সেই সন্মান লাভ কৰাৰ অৱকাশ এই সময়ত নাই পেৰেড অফ চেম্পিয়নছ নাম দিয়া হৈছে তেওঁলোকক স্পেচিয়েল ব্লেজাৰ কিছুমান দিয়া হ'ব আৰু তেওঁলোকক সন্মান জনোৱা হ'ব এইকেইজন ব্যক্তিক সন্মান জনোৱা হ'ব ইয়াৰ পৰা বঞ্চিত হ'ল কিন্তু পাকিস্তানৰ এই সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ ক্ৰিকেটাৰজন 71 বছৰীয়া ইমৰাণ খান উপস্থিত থাকিব নোৱাৰিব ইয়াৰ কাৰণটো কৈ লওঁ তেওঁ জেলত আছে এতিয়া তেওঁ জেলত কিয় আছে আগষ্টৰ পৰা 2022 চনৰ এপ্ৰিললৈকে তেওঁ পাকিস্তানৰ প্ৰধানমন্ত্ৰী হৈ আছিলে তেওঁৰ দলটোৰ যিখন চৰকাৰ সেই চৰকাৰখনৰ পতন হোৱাৰ পিছত আন এটা দলে বা দুটা দলে যুটীয়াভাৱে পাকিস্তানৰ চৰকাৰ গ্ৰহণ কৰিলে প্ৰধানমন্ত্ৰী পদৰ পৰা গাদীচ্যুত হ'ল ইমৰাণ খান তাৰপিছত আগষ্টৰ 5 তাৰিখে তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল তেওঁক জেললৈ নিক্ষেপ কৰা হ'ল আৰু পাকিস্তানৰ আদালতে তেওঁক তিনি বছৰৰ কাৰাবাসৰ শাস্তি প্ৰদান কৰিলে কাৰণটো আছিলে যিসমূহ টোচাখানা ৰেফাৰেঞ্চ কেছ বুলি কোৱা হয় যিসমূহ তেওঁ উপহাৰ পাইছিলে বিদেশী ৰাষ্ট্ৰপ্ৰধানসমূহৰ পৰা বা বিদেশী অন্য প্ৰতিনিধিৰ পৰা বা বিদেশী সংগঠনৰ পৰা প্ৰধানমন্ত্ৰী হোৱাৰ সুবাদত সেই উপহাৰসমূহ তেওঁ জমা কৰিব লাগিছিল টোচাখানাত টোচাখানা হৈছে এনে এক প্ৰক্ৰিয়া যিটো প্ৰক্ৰিয়া চৰকাৰৰ দ্বাৰা পৰিচালিত হয় আৰু ৰাষ্ট্ৰ মুৰব্বীসকলে বা মন্ত্ৰীসকলে পাকিস্তানত যিসমূহ উপহাৰ পায় টোচাখানাত জমা দিব লাগে কিছু নিয়ম আছে 20% টোচাখানাৰ মূল্য যদি আদায় দিয়া হয় সেই উপহাৰৰ 20% যদি আদায় দিয়া হয় সেই উপহাৰ তেওঁ লৈ যাব পাৰে যাক সেই উপহাৰ দিয়া হৈছিল কিন্তু ইমৰাণ খানে সেই উপহাৰসমূহ টোচাখানাত জমা দিলে নিজৰ লগত ৰাখি থ'লে ছৌদি আৰবিয়াৰ মুৰব্বী মহম্মদ বিন ছলমানে তেওঁক এটা অতি মূল্যৱান বহু কোটি টকীয়া ঘড়ী তেওঁক উপহাৰ দিছিল সেই ঘড়ীটো তেওঁ টোচাখানাত জমা দিব লাগিছিল কিন্তু টোচাখানাত সেই ঘড়ী জমা নিদি তেওঁ সেই ঘড়ী নিজৰ লগত ৰাখিলে আৰু ডুবাইত সেই ঘড়ীয়ে তেওঁ নিলামত বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হ'ল আৰু যিজন ব্যক্তিয়ে নিলামত সেই ঘড়ী ক্ৰয় কৰিলে সেইজন ব্যক্তিয়ে সেই ঘড়ীটো পিন্ধি মহম্মদ বিন ছলমানৰ ওচৰলৈ যোৱাত মহম্মদ বিন ছলমানে চিনাক্ত কৰিব পাৰিলে সেই ঘড়ীটো তেওঁ ইমৰাণ খানক দিছিলে আৰু তেতিয়াই জুলুং আৰ্মি কৰি ওলাই পৰিল তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হ'ল আৰু তেওঁক বিৰুদ্ধে কেতবোৰ অভিযোগ থকাৰ কাৰণে যিবোৰ অভিযোগ ইতিমধ্যে প্ৰমাণ হৈ গৈছিল তেওঁক জেলত ভৰোৱা হ'ল আৰু 3 বছৰ তেওঁক শাস্তি প্ৰদান কৰা হ'ল তৎসত্ত্বেও কিছুদিনৰ পিছত ইছলামাবাদ উচ্চ ন্যায়ালয়ে তেওঁক মুকলি কৰি দিলে এইবাৰ তেওঁক অন্য কিছু গোচৰত এৰেষ্ট কৰা হ'ল তেওঁ কৈছিলে বিভিন্ন সময়ত বা প্ৰমাণ দিব বিচাৰিছিল তেওঁৰ চৰকাৰৰ যি পতন এই পতনত মাৰ্কিন যুক্তৰাষ্ট্ৰ জড়িত হৈ আছে বুলি এই যি গোপনীয় তথ্যসমূহ ৰাজহুৱা কৰাৰ গোচৰত তেওঁক পুনৰ গ্ৰেপ্তাৰ কৰা হ'ল আৰু তেওঁক দোষী সাব্যস্ত কৰিলে ইছলামাবাদ উচ্চ ন্যায়ালয়ে আৰু তাৰ পৰিপ্ৰেক্ষিতত তেওঁ এতিয়া জেলত বন্দী হৈ আছে আৰু ইছলামাবাদ উচ্চ ন্যায়ালয়ৰ এখন খণ্ড বিচাৰপীঠৰ দুজন জাজ আছিল
ন্যায়াধীশ ইম্পিয়াজ আৰু ন্যায়াধীশ ঔৰংজেব এই দুজন ন্যায়াধীশে পুনৰ শুনানি দিলে পুনৰ এক ৰায় প্ৰদান কৰিলে সেই ৰায় হৈছে নৱেম্বৰ 20 তাৰিখলৈকে মুকলি আকাশৰ তললৈ ইমৰান খান আহিব নোৱাৰিব মুকলি আকাশৰ তললৈ যদিও আহিব পাৰিলে হয় অভিযুক্ত হিচাপে চাগৈ তেওঁক আইচিচিয়ে নিমন্ত্ৰণ নকৰিলে হয় ইণ্ডিয়ান ক্ৰিকেট ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউন্সিলে তেওঁক নিমন্ত্ৰণ নকৰিলে হয় জেলত থকাৰ কাৰণে তেওঁ বা তেওঁ বিভিন্ন গোচৰত অভিযুক্ত হৈ থকাৰ কাৰণে ইমৰান খান একালৰ পাকিস্তান ক্ৰিকেটৰ সৰ্বাধিনায়ক 1992 চনত আজৰি আনিছিল বিশ্বকাপ সেইজন ব্যক্তিয়ে আজি এই সন্মান লাভ কৰিব নোৱাৰিলে আৰু এজন ব্যক্তিয়ে যদি কথা ক'বলৈ যায় যে তেওঁৰ ছবিখনো দুখৰ হৈ পৰিছে অৰ্জুনা ৰাণাতুংগ 1996 চনত অৰ্জুনা ৰাণাতুংগৰ নেতৃত্বত শ্ৰীলংকাৰ দলটোৱে বিশ্বকাপ আজৰি আনিবলৈ সক্ষম হৈছিল তেওঁৰ ক্ষেত্ৰতো কিছু জটিলতাৰ সৃষ্টি হ'ল তেওঁৰ ক্ষেত্ৰত সৃষ্টি হোৱা জটিলতাটো হৈছে ইতিমধ্যে আপোনালোকে জানেই পাকিস্তান শ্ৰীলংকান ক্ৰিকেট কাউন্সিলক শ্ৰীলংকান ক্ৰিকেটক নিষিদ্ধ কৰিছে ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউন্সিলে নিষিদ্ধ কৰাৰ কাৰণটো হৈছে শ্ৰীলংকান ক্ৰিকেটত চৰকাৰৰ হস্তক্ষেপ বৃদ্ধি হৈছিলে শোচনীয় যি পৰাজয় প্ৰদৰ্শন কৰিলে শোচনীয় যি তেওঁলোকে শোচনীয় যি এক প্ৰদৰ্শন কৰিলে তেওঁলোকৰ পাৰফৰ্মেঞ্চৰ পিছত দেশলৈ ঘূৰি গ'ল শ্ৰীলংকাৰ দলটো ভাৰতবৰ্ষৰ পৰা 2023 চনৰ বিশ্বকাপত তেওঁলোকৰ শোচনীয় প্ৰদৰ্শনৰ পিছত দেশলৈ ঘূৰি গ'ল দেশলৈ ঘূৰি যোৱাৰ পিছত তেওঁলোকৰ যিখন ক্ৰিকেট বোৰ্ড সেই ক্ৰিকেট বোৰ্ডখনৰ ভংগ কৰি দিয়া হ'ল যিজন ক্ৰীড়ামন্ত্ৰী তেওঁ ক্ৰিকেট বোৰ্ডখনৰ ভংগ কৰিলে ভংগ কৰি দিয়াৰ পিছত এখন ইণ্টেৰিম অন্তৰ্বৰ্তীকালীন এখন বোৰ্ড গঠন কৰি দিয়া হ'ল আৰু বোৰ্ডৰ মুৰব্বী কৰা হ'ল অৰ্জুনা ৰাণাতুংগাক আৰু ৰাণাতুংগাই এটা মন্তব্য কৰিলে মন্তব্যটো হৈছে শ্ৰীলংকান ক্ৰিকেটক জয় শ্বাহে ধ্বংস কৰিলে অমিত শ্বাহৰ পুত্ৰ গৃহমন্ত্ৰীৰ পুত্ৰ জয় শ্বাহ বি চি চি আই বোৰ্ড অফ ক্ৰিকেট কণ্ট্ৰল বোৰ্ড অফ কণ্ট্ৰল ফৰ ক্ৰিকেট ইন ইণ্ডিয়াৰ ছেক্ৰেটেৰী সচিব জয় শ্বাহ আৰু এছিয়ান ক্ৰিকেট কাউন্সিলৰ প্ৰেচিডেণ্ট সভাপতি জয় শ্বাহৰ হস্তক্ষেপত বা জয় শ্বাহৰ ষড়যন্ত্ৰত শ্ৰীলংকান ক্ৰিকেট ধ্বংস হৈ গৈছে বুলি ৰাজহুৱাকৈ অৰ্জুনা ৰাণাতুংগাই মন্তব্য কৰিলে আৰু তাৰপিছত গোটেই মন্তব্য কৰিলে আন এক কথা আৰু শ্ৰীলংকাৰ ক্ৰিকেটক নিষিদ্ধ কৰি ভংগ কৰি ইণ্টাৰিম বডী এখন গঠন কৰাৰ গোটেই বিষয়টো আদালতৰ মজিয়া পালেগৈ আদালতে স্থিতাৱস্থা আদালতে যি ভংগ কৰাৰ সেই নিৰ্দেশ চৰকাৰৰ সেই নিৰ্দেশত ষ্টে জাৰি কৰিলে আৰু পুৰণি যিখন বোৰ্ড সেই বোৰ্ডখনকে বাহাল ৰাখিলে উচ্চতম ন্যায়ালয়ে শ্ৰীলংকাৰ কোৰ্ট অফ এপিলৰ এই যি নিৰ্দেশ এই নিৰ্দেশক উলংঘা কৰি শ্ৰীলংকাৰ যি সংসদে এটা প্ৰস্তাৱ গৃহীত কৰিলে সেই প্ৰস্তাৱটোত আকৌ ৰাণাতুংগাৰ নেতৃত্বৰ নতুন বোৰ্ডখনকে যি ক্ষমতা সেই ক্ষমতা প্ৰদান কৰা হ'ল পুৰণি বোৰ্ডখনক পুনৰ সংসদে ভংগ কৰিলে এই যে চৰকাৰৰ হস্তক্ষেপ বোৰ্ডখনৰ চৰকাৰৰ হস্তক্ষেপৰ কাৰণে আই চি চিৰ অনুচ্ছেদৰ বিশেষ অনুচ্ছেদ 2.4 আৰু ক্লজ ডিৰ অধীনত শ্ৰীলংকাৰ ক্ৰিকেট বোৰ্ডখনক নিষিদ্ধ ঘোষণা কৰা হ'ল আৰু যিহেতু এনেধৰণৰ কিছু এক জটিলতা শ্ৰীলংকান ক্ৰিকেটত সৃষ্টি হ'ল সেইকাৰণে ৰাণাতুংগাই এই বিশেষ সন্মান লোৱাৰ পৰা বিৰত থাকিবলগীয়া এক পৰিস্থিতিৰ উদ্ভৱ হৈছে দুজন অধিনায়ক অৰ্জুনা ৰাণাতুংগা এছিয়াৰ দুজন অধিনায়ক আনজন হৈছে পাকিস্তানৰ ইমৰান খান তেওঁলোকে এই সন্মান লাভ কৰাৰ পৰা বিৰত থাকিবলগীয়া হৈছে আজি যিহেতু চূড়ান্ত খেলখনত বহু পৰিকল্পনা কৰা হৈছে সূৰ্যকিৰণ এয়াৰ শ্ব'ৰ পৰিকল্পনা তাৰ সমান সূৰ্যকিৰণ এয়াৰ শ্ব' হৈছে তাৰ সমান্তৰালকৈ প্ৰীতম আৰু জনিতা গান্ধীয়ে মাজৰ সময়ছোৱাত এটা ইনিংছ শেষ হোৱাৰ পিছৰ সময়ছোৱাত দ্বিতীয় ইনিংছটো আৰম্ভ হোৱাৰ আগলৈকে যিকণ সময় পাব সেইকণ সময়ত সংগীত পৰিৱেশন কৰিব যিখন চূড়ান্ত খেলখন ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত সেই ক্ৰিকেট খেলখন উপভোগ কৰি আছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অষ্ট্ৰেলিয়াৰ উপ প্ৰধানমন্ত্ৰী উপস্থিত আছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত আছে গতিকে আহমেদাবাদত সকলো লোকৰে সকলো ভি ভি আই পিৰ সমাগম ঘটিছে যিখন নৰেন্দ্ৰ মোদী ষ্টেডিয়াম সমগ্ৰ বিশ্বৰে সৰ্ববৃহৎ ক্ৰিকেট ষ্টেডিয়াম 1.3 লাখ 1,30,000 লোকে একে সময়তে খেলখন উপভোগ কৰিব পাৰিব গতিকে এক বিশাল আয়োজন পূৰ্বৰ ক্ৰিকেটাৰসকলক যিসকলে ক্ৰিকেটক এক শিখৰত লৈ গ'ল বা ক্ৰিকেটক জীয়াই ৰাখিলে ক্ৰিকেটক সমগ্ৰ বিশ্বত সম্প্ৰসাৰ কৰা তেওঁলোকৰ অৱদান আছে সেই দলসমূহৰ যিবোৰ দলে বিশ্বকাপ জিকিছিলে বিশ্বকাপ জয়লাভ কৰিছিল বিশ্বকাপ আজৰি আনিছিল সেই দলসমূহৰ অধিনায়কসমূহক কেপ্টেইনসমূহক স্কিপাৰসমূহক যি সন্মানৰ জনোৱাৰ পৰিকল্পনা কৰা হৈছিল এই সন্মান লাভ কৰাৰ পৰা বিৰত থাকিলে বঞ্চিত হ'ল ইমৰান খান আৰু পৰিস্থিতিৰ উদ্ভৱ হ'ল অৰ্জুনা ৰাণাতুংগাৰ ক্ষেত্ৰতো এই সন্মান গ্ৰহণ কৰাৰ পৰা আঁতৰি থকাৰ প্ৰিয় দৰ্শক এই শিৰোনামে হ'ব এই বাতৰিয়ে শিৰোনাম দখল কৰিছে শিৰোনাম দখল কৰাৰ কাৰণে আমি অৱকাশ পাইছোঁ এই বাতৰি বিশ্লেষণ কৰিবলৈ আপোনালোকে এই সন্দৰ্ভত মন্তব্য কৰিব পাৰিব আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজৰ যোগেদি মন্তব্য কৰিব সংযুক্ত হ'ব চাই থাকিব News18 অসম নৰ্থ ইষ্ট আৰু বিশ্বকাপৰ সকলো খা খবৰৰ কাৰণে সকলো বিশ্লেষণৰ কাৰণেও চাই থাকিব News18 অসম নৰ্থ ইষ্ট ধন্যবাদ